ব্যতিক্ৰমী ৰূপত গোলাঘাট খুমটাই আৰক্ষী। খাকী পোচাক নহয়, এইবাৰ হাতে হাতে ঝাৰু দা কোৰ লৈ সাধাৰণ পোচাকত আৰক্ষী। এইসকল আৰক্ষী নামি পৰিছে গাঁওখন পৰিষ্কাৰ কৰাত। কমাৰগাঁও আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া ময়ূৰজিৎ গগৈৰ নেতৃত্বত খুমটাই আৰক্ষী চকীৰ সমূহ আৰক্ষীৰ সহযোগত এইসকল আৰক্ষীয়ে পুৱাৰে পৰা ব্যস্ত হ'ল নিজৰ ঠাইখন পৰিষ্কাৰ কৰাত। আমিতো সদায় বন্দুক আৰু খাকী পোচাক লৈ আমি কৰ্তব্যত ব্যস্ত হৈ থাকোঁ। আজি ভাল লাগিছে, আজি এটা কাৰণে ভাল লাগিছে, আমাৰ স্থানীয় ৰাইজ দল সংগঠন অতি কমাগাঁৱৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয় সকলোৰে সহযোগত আমি এটা খুমটাই মানে অঞ্চলটো আমি এটা নিকা এটা কৰিবৰ কাৰণে আমি পদক্ষেপ এটা হাতত লৈছোঁ। আৰু এই পদক্ষেপটো যিটো পদক্ষেপ লৈছোঁ সেইটো আমি ৰাইজ আৰু আমাৰ আৰক্ষীৰ মাজত এটা আত্মীয়তা গঢ়ি তুলিব, সেইটোৱে মই আশা কৰিছোঁ। খুমটাই চাৰিআলিৰ পৰা বহু অঞ্চল এইদৰে পৰিষ্কাৰ কৰি জনসাধাৰণক দেখুৱালে এক অনন্য নিদৰ্শন। আৰক্ষীৰ এই প্ৰচেষ্টাত সহযোগ কৰিলে গাঁওৰক্ষী বাহিনী আৰু স্থানীয় দল সংগঠনেও। ব্যুৰো ৰিপৰ্ট, টাইম 8।